ভূতযুদ্ধৰ কাউণ্টডাউন আৰম্ভ। কোন দলৰ কি প্ৰস্তুতি? বশিষ্ঠৰ বাজপেয়ী ভৱনত সাজু খাদ্য সম্ভাৰৰ তালিকা। ৰাজীৱ ভৱনত স্থাপন কৰা হৈছে বিশেষ ৱাৰ ৰুম। ৰাজ্যৰ 14টা লোকসভা সমষ্টিত কোনে মাৰিব শেষ হাঁহি? প্ৰতিগৰাকী প্ৰাৰ্থীৰ বাবে আজি নিশা বৰ কষ্টৰে যে পাৰ হ'ব তাত কোনো সন্দেহ নাই। কিন্তু মঙলবাৰৰ পুৱাই কাৰ বাবে কঢ়িয়াই আনিব আশা আৰু আনন্দৰ বতৰা? কোন হ'ব হতাশগ্ৰস্ত? কিন্তু এই উৎকণ্ঠাৰ মাজতে শাসক বিৰোধী সাজু হৈছে বিশেষ দিনটোৰ বাবে। ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত বিশেষ দিনটোৰ বাবে বিশেষ আয়োজন। বিজেপি গভীৰ আত্মবিশ্বাসী, দেশত মোদীৰেই চৰকাৰ হ'ব, যাৰ বাবে বাজপেয়ী ভৱনত মঙলবাৰে পুৱাৰে পৰা প্ৰস্তুত কৰিব জেলেপি, উপস্থিত লোকক খুৱাব লুচি ভাজি। মিঠাইটো আমি নৰ্মেলিও বনাওঁ আৰু কালিও বনাম, মই নকওঁ নবনাওঁ বুলি। কালিও আমাৰ মিঠাই হ'ব আৰু যেনেকৈ ৰিজাল্ট ভাল হৈ থাকিব তেনেকৈ মিঠাই কোৱান্টিটিও ভাল হৈ থাকিব। জেলেপি থাকিব, জিলেপি থাকিব, জিলেপি আৰু জিলেপিটো থাকিবই, পৰি চব্জি থাকিব আৰু চাওঁ। আৰু যেনেকৈ ৰিজাল্টটো ভাল হৈ থাকিব তেনেকৈ মিঠাই কোৱান্টিটিও ভাল হৈ থাকিব। আৰু লাষ্টত যেতিয়া আমাৰ চাৰিশত টেষ্ট কৰিব আৰু বনাই যাব আৰু কিমান চব কি হয় বিৰোধী কংগ্ৰেছৰ খাদ্যক লৈ কোনো আয়োজন নাই যদিও ভূপেন বৰাৰ মতে ৰাজ্যৰ ঠায়ে ঠায়ে ভোজ ভাতৰ আয়োজন চলিব। জেগাই জেগাটো হবই, জেগাই জেগাটো ভোজ ভাত হবই, জেগাই জেগা হব। ইয়াৰ লগতে কংগ্ৰেছে ৰাজীৱ ভৱনত স্থাপন কৰিছে ৱাৰ ৰুম। ৰাজীৱ ভৱনত আমি এটা ৱাৰ ৰুম বনাইছো, যিটো ৱাৰ ৰুমৰ লগত আমাৰ ৰাজ্যখনৰ গোটেইকেইটা কাউণ্টিং এজেণ্টৰ ওচৰত থাকিবলগীয়া আমাৰ দলৰ অবজাৰ্ভাৰসকলৰ লগত আৰু AICCৰ লগত আমি প্ৰত্যক্ষ সম্পৰ্ক ৰাখিম। আৰু আমাৰ যিসকল প্ৰাৰ্থী জিকিব তেখেতসকলৰ লগতো AICC পোনপটীয়া সম্পৰ্ক আছে। আমি আশা কৰি আছোঁ যে কালিলৈ সন্ধ্যালৈকে আমাৰ বিৰোধী দলৰ দেশৰ নেতাসকলে যাতে ৰাষ্ট্ৰপতিক লগ পোৱাৰ এটা পৰিৱেশ আমি পাম, তেনেকুৱা এটা আশাৰে আমি ৰৈ আছোঁ। ভূপেন বৰাৰ আশা, বিৰোধীয়ে মঙলবাৰে বিয়লি ৰাষ্ট্ৰপতিক সাক্ষাতৰ পৰিৱেশ সৃষ্টি কৰিব। আনহাতে এই দৃশ্য ধুবুৰীৰ ৰাজীৱ ভৱনৰ। ৰকিবুল হুছেইনৰ জয় নিশ্চিত বুলি বিশ্বাস ৰাখি এনেদৰে জিলা কৰ্মীয়ে সজাই পৰাই তুলিছে জিলা কাৰ্যালয়টো। যদি ৰকিবুল হুছেইন জিকে আমাৰ ৱৰ্কাৰবৃন্দ যিবিলাক আছে সেইবিলাক উল্লাস নিশ্চয় কৰিম। আপোনালোকে দেখা পাইছে যে ৰাজীৱ ভৱনত আপোনালোকে পেণ্ডেল চেণ্ডেল বনাইছে। ফলাফলৰ সময় চমু চাপিছে। কোন প্ৰাৰ্থী কোন সমষ্টিত ভোট গণনাত আগুৱাই থাকিব, কোন হ'ব জয়ী, প্ৰতিটো মুহূৰ্তৰ খবৰ NKTV প্লাছেও পুৱা 6 বজাৰ পৰাই দি যাব নিৰন্তৰ আৰু ক্ষিপ্ৰগতিত। ব্যুৰো ৰিপৰ্ট, NKTV।